So alright, আজি আনবক্সিং কৰিম সলিড কোম্পানীৰ স্যাটেলাইট সেটটপ বক্স আৰু এই স্যাটেলাইট সেটটপ বক্সটো মই পাৰচেজ কৰিছোঁ ইহঁতৰ ৱেবছাইটৰ পৰা সলিড ৱেবছাইট মই লিংক তলত দি দিম যদি আপুনি বিচাৰে তেনে ল'ব পাৰে আৰু যেতিয়া মই সৰু আছিলোঁ তেতিয়া স্যাটেলাইট টিভি চাইছিলোঁ দেউতাই আনিছিলে তেতিয়া এটা ডিটিএইচ ফ্ৰী চেনেল পায় তাতে বহুত ভাল ভাল চেনেল আছিলে চ' মই সৰুতে সেইবোৰ চেনেল চাই ডাঙৰ হৈছোঁ আৰ টি নিউজ NHK ৱৰ্ল্ড এনেকুৱা বহুত वर्ल्ड वाइड ब्रॉडकास्ट करा चैनल থাকে বহুত কান্ট্ৰি ব্ৰডকাষ্ট কৰে এইবোৰ সো সেইবোৰ চেনেল মই চাইছিলোঁ তেতিয়া আৰু বহুত চেনেল আছে নামবোৰ পাহৰিছোঁ মোৰ ভাল লাগিছিল তেতিয়া মাজত আহিলে এয়াৰটেল মই ইমান চোৱা নাছিলোঁ প্ৰগ্ৰাম বাট ডিস্কভাৰী হিষ্ট্ৰী টিভি বহুত চাইছিলোঁ আৰু কিন্তু এইবোৰ মই মুভি চুভিতে বেছি চোৱা নাছিলোঁ আৰু এয়াৰটেলৰ পিছত আকৌ এইবোৰ চেনেল মিছ কৰিছিলোঁ আৰু এতিয়া আকৌ মই আনিলোঁ একদম নতুন টেকন'লজি আপুনি ভাবি আছে যে জিঅ' এইটো এতিয়া 5G আহি আছে তো বহুত আৰু হটষ্টাৰ এইবোৰ চলি আছে কিন্তু মই বেছিভাগ এইবোৰ প্ৰগ্ৰাম নাচাওঁ আৰু বা আমি ইমান ধনী নহয় এইবোৰ কিনি চাব চ' দুখীয়াৰ কাৰণে কি আছে চ' দুখীয়াৰ কাৰণে আছে এইটো চ' ল'ব পাৰে এইটো লেটেষ্ট টেকন'লজি আগতে আছিলে DVB এতিয়া হৈছে DVB S2X H265 It's fact চ' HEVC ফুল মিনিং হৈছে হাই এফিচিয়েঞ্চি ভিডিঅ' কোডিং চ' স্যাটেলাইটৰ প্ৰায়ভাগ আধাখিনি স্যাটেলাইট সিগনেল ডিকোডিং কৰি দিয়ে সৰু হয় বহুত পাৱাৰফুল হয় ইয়াতে বহুতখিনি ফিচাৰ্ছ দিয়া আছে এক্সট্ৰিম ষ্টালকাৰ ৱাইফাই ফুল HD 1080p ইউটিউব IPTV DLNA আৰু ইথাৰনেট DD free আহিব যিমান ফ্ৰী চেনেল আছে DD free সব আহিব PVR বহুতখিনি ফেচিলিটি আছে 4000 চেনেলৰ কেপাচিটি আছে পেৰেণ্টেল লক বহুতখিনি অলমোষ্ট গোটেইখিনি সুবিধা আছে সো IPTV খৰত আপুনি ইন্টাৰনেটত যিমান টিভি সব চাব পাৰে ইথাৰনেটৰ পোৰ্ট আছে মই দেখাম সো DLNA আছে মোবাইলৰ ফিচাৰ সব কৰিব পাৰিব টিভি লগত কানেক্ট কৰি আৰু ষ্টালকাৰ মানে হৈছে ইংৰাজীত শিকাৰী তো ইয়াত অলপ ইলিগেল টাইপত বহুত চেনেল চাব পাৰে HD চেনেল কিবা কিবি সো সেইবোৰ ইলিগেল হয় কিন্তু চলি যায় আপুনি চাব পাৰে সো সেইটো হৈছে ষ্টালকাৰত কি হয় এয়াৰটেলৰ মিডলৱেৰ মই বুজাই আছো মিডলৱেৰ কি মিডলৱেৰ মানে কি আপুনি পেমেন্ট দিলে যিখিনি চেনেল আপোনাক এয়াৰটেল বা ডিশ প্ৰভাইডাৰে আপোনাক যিখিনি প্ৰভাইড কৰিব সেইখিনি চেনেল চাব পাৰিব আৰু তাৰ ওপৰত চেনেল চাব নোৱাৰিব সো মিডলৱেৰ থাকে এয়াৰটেল টাটা স্কাই যিখিনি পইচা দিয়ে সেইখিনি চেনেল চাব পাৰিব কথাবোৰ তেনেকুৱা আৰু অলপ আমি আনবক্সিং কৰোঁ এতিয়া এইটো অলপ আনবক্সিং নকৰোঁ চেনেলত হ'লেও দেখাই দিওঁ আৰু যিবোৰ নাজানে অলপ জানক অলপ সো সলিড এইটো ৰিমোট ভাল ইউজাৰ মেনুৱেল 1 year ৱাৰেণ্টি থাকে 1 year ৱাৰেণ্টি আৰু যি লিখা আছে এটা ফ্ৰিকুৱেন্সি ৰেট সব লিখা আছে মই দেখাই আছো ফ্ৰিকুৱেন্সি ৰেট তো ইয়াতে কানেকশ্যন ফ্ৰিকুৱেন্সি ৰেট ডিসপ্লে সো ডিকোডিং বহুত ভাল অটো 16:9 ratio so MPEG-4 AVC H264 MPEG-2 MPEG-1 MPEG-1 LA13 MPEG-4 AAC and it's fact so decoding ot ekdom pura powerful GT channel decoding kore bahut horu kintu bahut powerful dekhai asu etia top box to etu hoise back side to etu front side to latest model HD S2X 8181 model name so solid company to is amonar land TV karone etu disor pura aibo LNB sorry USB HDMI port AV aru etu RS232 is etu software update karone year software update karone aru etu is Ethernet connect কৰিলে blink কৰিব yellow and green light to আৰু এটো 12 volt adapter কাৰণে যেটো এটো অপাৰেট হ'ব বহুত পাৱাৰফুল দেখা পাইছে ৰিমোটত থাকি সৰু সেটটপ বক্স বাট বহুত পাৱাৰফুল যদি আপুনি বিচাৰিছে স্যাটেলাইট টিভি যদি ভাল পায় দেন ল'ব পাৰে আৰু এয়াৰটেল দেখাই নিছো এটা এয়াৰটেল কোনে মেনুফেকচাৰ কৰি মই দেখাই আছো মেনুফেকচাৰ ফোকাস manufactured by Huawei made in China etu ma pelai dim etia alop pisot USA to ban korise so aje video tet ekini hope you doing great enjoy your life